Namaskar, Gaon Sor Zila Khobor Khoyte Studio at Moi Priyanka. Ahi jo Khobor Mazaloi. Dakhin Kamrupot Remal Trak. Dhumuhat Gos Bagori Mohila Mitru Hoise Mongol Bare Pua Polakbari Bidhan Hoba Homostir Raja Pukhuri Gaon Korun Mitru Khaboti Lole 60 Bostoriya Egoraki Mohile. Labanya Kumari Namor Mohila Goraki Mitru Hoise Ghorote Thoka Ejupa Gos Bagori Porisil Mohila Goraki Gat. ভাগিপৰা গছৰ হেছাত আহত হোৱা লাবণ্য কুমাৰীক ভৰ্তি কৰা হৈছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয় কিন্তু তাৰ পিছতো প্ৰাণ ৰক্ষা নকৰিল লাবণ্য কুমাৰী ৰেমলৰ প্ৰভাৱত হাহাকাৰ লাগিছে দক্ষিণ কামৰূপত কেবা ঠাইতো বাগৰি পৰিছে বিখাল বিখাল গছ ঘণ্টাৰ পিছত ঘণ্টা বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ Hobike, Janibolo, Ami Hongzuko, Hosama, Hungary, Drubosity Hotel, Drubosity, Apunapra, Kotna, Hondra, Janibo, Bissarin, Puai, Ek, Korun, Kotna, Hongosito Hose, Gospori, Egoraki, Mohila, Korun, Mitru Hose. Hobionga, Azi, Juani Carboraki, Muhar, Tando Police, Rajot, Homoko Rajot, Remolo, Provotal Police, Abdukinam Rupor, Rosabukuri, Rosabukuri, Gamot, Lavino, Kumarinam, Mulia Goraki, Rapibo, Homoyo, so other things. Bear Baguri Sil Bear for a thing and go down to Gos on the Gosadal Gapore Aru Totesto Autohoi, Totarico GMC Perangorahoi, Aru GMC to Doctor Mitovic Honore. Hakiman Homework Hotonai too? Ratiba Pri Soy was a Hotona Hungary, Dokinamupur, Raza Bukuri, Namore type, Aru Lavino Kubai. Why Hong Kong Hose, a Korun Kotona, a Graki Mohila, Gospori Mitru Hose, Docking Kamupot Hakar, Bosta, Remolar, Track, Jack Procar, Remolator Horses Tikorise, Tomuha, Borokunar Polot, Bohu Lukor Kyoti Haton Hose, Gos Bagori Porise, Aru Gos Bagori Pori, a Graki Mohila, Mitru Hose, Hati, Bostoria, Labono Kumari, Mitru Hose, Gos Bagori Porafolot. Morigaon to Dhumuhat, Gospori ejon chatro mitru hoise, college goi thoka obosthate mitru hoise, chatrojonor ekhon ottore college goi asil chatrojon. Kintu ottor uporote gos bagori pori, college chatrojonor okal mitru hoise. Mrito chatrojon Gurukul Mohabidyalayor Kosik Amphi buli janibo para goise, mrito Kosik Amphi ghor hoise Dhupguri. Morigaon Dighalborit puai songhotito hoise ei korun ghotonatu. গুৱাহাটী বিশ্ববিদ্যালয়ত ঘূৰ্ণীবতাহৰ তাণ্ডৱ নিখা অহা ঘূৰ্ণীবতাহৰ ফলত ভাগি পৰিছে বিশ্ববিদ্যালয়ৰ মাছমজিয়াত থকা শহীদ বেদী প্ৰচণ্ড ধুমুহাৰ ফলত ভাগি পৰিছে শহীদ বেদীটো আনহাতে বিদ্যালয় চৌহদৰো বহু ঠাইত বিস্তৰ ক্ষতি সাধন হৈছে চৌহদত থকা গছৰ ডাল ভাঙি পৰা দেখা গৈছে ঠায়ে ঠায়ে ইতিমধ্যে বিশ্ববিদ্যালয়খন কৰ্তৃপক্ষই বুজ লৈছে ক্ষয়ক্ষতিৰ বিখা ঘূৰ্ণী বতাহৰ ফলত ৰিমলৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে গছপৰি ভাগিছে শহীদ বেদী বিশ্ববিদ্যালয় চৌহদত বিস্তৰ ক্ষতি সাধন হৈছে ঠায়ে ঠায়ে গছ উভালি পৰিছে আৰু জনজীৱন বিঘাত হৈ পৰিছে বিশ্ববিদ্যালয়ৰ দৃশ্যয়া এনেদৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভাগি পৰিছে শহীদ বেদী
দুধনৈত সাগরীয় ঘূর্ণী রিমলের প্রভাব প্রচণ্ড ধুমুহাত নিশা উভালি পড়েছে প্রকাণ্ড প্রকাণ্ড পুরনি গছ ধুমুহাত গছ বাগরি ক্ষতিসাধন হয়েছে এখন ব্যবসায়িক প্রতিষ্ঠানের অন্য একটা বাসগৃহ আর পক্ষী বেড়রও ক্ষতিসাধন হয়েছে দুধনৈর খেলারা মন্দিরত থাকা বটগছ উভালি পড়ার ফলত সম্পূর্ণ বন্ধ হয়ে পড়েছে ছোৱালী হাইস্কুললৈ যাওয়া পথটো রাজ্যত দেখবলে পাওয়া গেছে ঘূর্ণী সাগরীয় ঘূর্ণী রিমলের প্রভাব ঠায়ে ঠায়ে বিস্তর ক্ষতিসাধন হওয়া দেখবলে পাওয়া গেছে ঠায়ে ঠায়ে গছ উভালি পড়েছে বহু লোকের বাসগৃহত ক্ষতিসাধন হয়েছে বহু লোক আঘাতপ্রাপ্ত হয়েছে আমি যদি কোম পরেপরা রিমলের ফলত ছাত্রছাত্রী আঘাতপ্রাপ্ত হয়েছে এখন বাসর উপর গছ পড়ি বহু শিক্ষার্থী আঘাতপ্রাপ্ত হয়েছে ইতিমধ্যে চিকিৎসালয়ত ভর্তি করা হয়েছে শিক্ষার্থীসলক আর এজন ছাত্র মৃত্যু হয়েছে এগারী মহিলার মৃত্যু হয়েছে মুঠতে দেখবলে পাওয়া গেছে রিমলের তাণ্ডব রিমলের ফলত বিস্তর ক্ষতিসাধন পরে পড়া আমি দেখবলে পাওয়া গেছে বিস্তর ক্ষতিসাধন হয়েছে রিমলের প্রভাবত দুধনৈটো সাগরীয় ঘূর্ণী রিমলের প্রভাব গুয়াহাটির ঠায়ে ঠায়ে রিমলের প্রভাব দেখবলে পাওয়া গেছে ঠায়ে ঠায়ে গছ উভালি পড়েছে যাতায়াত জীবন ব্যাহত হয়ে পড়েছে বহু লোকের ঘর ব্যবসায়িক প্রতিষ্ঠানকে ধরে বহু ঠাইত দেখবলে পাওয়া গেছে বিস্তর ক্ষতিসাধন হয়েছে বহু ঠাইত প্রকৃতির ধ্বংসলীলা দেখবলে পাওয়া গেছে ইতিমধ্যে কেবাখনো ঠাইত স্কুল বন্ধর কথা ঘোষণা করা হয়েছে কিন্তু কোনো কোনো ঠাইত তেনে ধরনের কোনো নির্দেশনা জারি করা নাই যার ফলত আজি পুয়ায় প্রতিকূল বতরকো নেওচি ছাত্রছাত্রীসকল ওলাই আহিছিল বিদ্যালয়লৈ যাবলৈ কিন্তু তেনে সময়তো কেবাটাও অঘটন সংঘটিত হয়েছে কেবাটাও করুণ ঘটনা সংঘটিত হওয়া দেখবলৈ পোৱা গৈছে ছাত্রছাত্রীর বাসর উপর স্কুলের বাসত গছ পড়ি ছাত্রছাত্রী আঘাতপ্রাপ্ত হয়েছে শিক্ষার্থীসকল আঘাতপ্রাপ্ত হয়েছে লগতে অটোর কলেজিয়া ছাত্র এজনের মৃত্যু হয়েছে অটোরে গৈ থকা অবস্থাত এজন কলেজিয়া ছাত্র মৃত্যু হয়েছে অকল স্কুল কলেজের ছাত্রছাত্রী বলে নহয় রিমলের প্রভাবত বহু লোকের ক্ষতিসাধন হয়েছে বহু লোক হয়েছে আঘাতপ্রাপ্ত আর বহু লোকের মৃত্যু হয়েছে গুৱাহাটী পাণবজাৰ থকা কথন বিশ্ববিদ্যালয়ৰ পদার্থ বিজ্ঞান বিভাগৰ সন্মুখতো থকা বহু পুৰণি এজোপা জৰি গছ বাগৰি পৰিছে অঞ্চলটোৰ চিনাকি গছ হৈ পৰা এই বৃহৎ গছজোপা বাগৰি পৰাৰ ফলত এতিয়া সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে কটন কলেজিয়েট বিদ্যালয়ৰ পথটো গছজোপা বাগৰি পৰাৰ পাছৰে পৰা অঞ্চলটোত বিদ্যুৎ যোগানো ব্যাহত হৈ আছে এছ ডি আৰ এফ বাহিনীয়ে পুৱাৰে পৰা নামি পৰিছে পথ মুকলি কৰাৰ অভিযানত গুৱাহাটীৰ ঠায়ে ঠায়ে দেখিবলৈ পোৱা গৈছে এনেদৰে প্ৰকাণ্ড প্ৰকাণ্ড গছ বাগৰি পৰিছে এয়া কটন কলেজিয়েট সন্মুখত থকা পথটো এডাল প্রকাণ্ড জৰি গছ এই জৰি গছ এটা চিনাকি হৈ পৰিছিল সকলোৰে চিনাকি হৈ পৰা এই বৃহৎ গছডাল আজি পুৱা ৰিমলৰ প্ৰভাৱত বাগৰি পৰে এতিয়াও বাট পথ মুকলি কৰাৰ অভিযান অব্যাহত ৰাখিছে এতিয়াও মুকলি হোৱা নাই পথছোৱা মই গম পোৱাত মেক্সিমকেলি অল ৰাস্তাটোতে গছবিলাক পৰি পেলাই গাড়িবিলাক বন্ধ করাই আছে পুরা রাতেপা পাঁচটার পর ইয়াত কাম করে আছো রাস্তার পর আমার জি এম সির লেবারে কাম করে আছে এই বরুণ আর বতাহ নেওসি তেখেত সকলে কাম পাওয়া না জি সি পি ডাম্পার লগাই দিয়ে আছে বর্তমান কাম চলি আছে উত্তর গুয়াহাটীত ধুমুহার তাণ্ডব নিশাৰে পৰা অহা কিনকিনিয়া বৰষুণ আৰু ধুমুহাৰ ফলত ৰাজপথত উভালি পৰিছে প্রকাণ্ড প্রকাণ্ড গছ ৰংমহল আৰু মধ্যম খণ্ডত গছ উভালি ব্যাহত হৈছে যাতায়াত কেইবাটাও পৰিয়ালৰ বাসগৃহৰ ওপৰত গছ বাগৰি হৈছে বিস্তৰ ক্ষতিসাধন উত্তৰ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ মানে গভর্নমেন্টে এনেকুৱা কিছুমান কাম করে না গছবিলাখনত গোটেই প্লাস্টার করে থৈ দিয়ে থৈ দি ধরক হেৰি করে কি বুলি কয় আপনার পানি নুসুমায় গছবোর মরি গেছে নাকাটে সেগুন গছকেইডাল আগতে কাটে সেগুন গছকেইডাল কাটে কি ফরেস্টর মানুহ ফরেস্টর অফিসারক কি লিঙ্ক আছে কি নাই নাজানো ভাল ভাল সেগুনখিনি কাটে বাকি অর্ডিনারি গছবোর নাকাটি মানুহৰ অন্যায় করে আছে
কবলগে এটুয়ে কি হল আপনার ঘর ভাঙি গৈছে ঘর ভাঙিছে এইবিলাক ক্ষতি হৈছে আমি হৈছো দুখিয়া মানুহ গৰু চৰু দুই এটা পুহি ৰাখিছো হেৰি কৰিছো সেইবিলাকখন পশুধনো নষ্ট হৈছে গাড়ী ঘোঁৰাও ভাঙিছে উত্তৰ পূৰ্বাঞ্চল সাগৰীয় ঘূৰ্ণী ৰিমলৰ ভয়ংকৰ প্ৰভাৱ ধাৰাসাৰ বৰষুণৰ ফলত মণিপুৰত ভয়ংকৰ ভূমিস্খলন হৈছে নেৰানেপেৰা বৰষুণৰ ফলত হুৰা হুৰে খহিছে ইম্ফল জিৰিবাম সংযোগীৰ ঘাইপথ ভূমিস্খলনৰ ফলত ইম্ফল জিৰিবাম সংযোগী ঘাইপথৰ পৰা বাগৰি পৰিছে মালভৰ্তি ট্ৰাক কেমেৰাত বন্দী হৈছে শিহৰণকাৰী ঘটনাৰ দৃশ্য এই ভয়ংকৰ ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে ট্ৰাকখনৰ চালকজন ভূমিস্খলনৰ ফলত ইম্ফল জিৰিবাম সংযোগী ঘাইপথত বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ঘাইপথত আবদ্ধ হৈ পৰিছে শ শ বাহন বৰ্তমানো মণিপুৰত অব্যাহত আছে ধাৰাসাৰ বৰষুণ ইফালে মিজোৰামতো ৰুষ্ট হৈ পৰিছে প্ৰকৃতি মিজোৰামৰ আইজলত সংঘটিত হৈছে ভূমিস্খলন আৰু ভূমিস্খলনৰ নিহতৰ সংখ্যা দহজনলৈ বৃদ্ধি পাইছে নেৰানেপেৰা বৰষুণৰ ফলত পুৱাই মেলথুম অঞ্চলৰ শিলৰ কুৱেৰীত সংঘটিত হয় ভয়ংকৰ ভূমিস্খলন মিজোৰামৰ আৰক্ষী সঞ্চালক প্ৰধান অনিল শুক্লাই সদৰি কৰিছে এই কথা ভূমিস্খলনত পোত যোৱা অৱস্থাত কেইবাটাও মৃতদেহ উদ্ধাৰ কৰাৰ লগতে বৰ্তমানো বহুকেইজন লোক আবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে ৰাজ্যখনৰ বহুকেইটা স্থানত খহিছে পাহাৰৰ মাটি কেইবাদিনো ধৰি অহা ধাৰাসাৰ বৰষুণৰ ফলত এফালৰ পৰা খহিছে পাহাৰৰ শিল মাটি দহজনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে ভূমিস্খলনত কেইবাটাও পৰিয়ালৰ বাসগৃহ আৰু বাহনৰ ক্ষতিগ্ৰস্ত হৈছে বৰ্তমান প্ৰশাসনে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে যদিও উদ্ধাৰ অভিযানত বৰষুণে দিছে বিধি পথাত ঘূৰ্ণী বতাহ ৰিমলৰ ভয়ংকৰ প্ৰভাৱ ডিমা হাছাওত দেখিবলৈ পোৱা গৈছে বৰষুণৰ পানী ঢলে উঠোৱাই নিছে ৰাষ্ট্ৰীয় ঘাইপথ হাফলং শিলচৰ ৰাষ্ট্ৰীয় ঘাইপথ বিচ্ছিন্ন হৈ পৰিছে ধাৰাসাৰ বৰষুণৰ ফলত হাৰাংগাজাৰ ডিম্ব্ৰচৰা উপনৈৰ পানীয়ে ছিঙি নিছে ৰাষ্ট্ৰীয় ঘাইপথৰ এচুৱা অংশ ৰাষ্ট্ৰীয় ঘাইপথেৰে যান বাহনৰ চলাচল ব্যাহত হৈ পৰিছে যিকোনো মুহূৰ্ততে বন্ধ হ'ব পাৰে ৰেল চলাচল এতিয়াও পানীৰ ঢলে প্লাৱিত কৰিছে ন ন অঞ্চল নিশাৰে পৰা হৈ থকা বৰষুণৰ ফলত ভূমিস্খলনৰ ঘটনা হৈ আছে জিলাখনত এক প্ৰকাৰ বহু অঞ্চলত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে অঞ্চলসমূহত এতিয়াও যোগাযোগ সম্ভৱ হোৱা নাই সোমবাৰে নিশাৰে পৰা ধুমুহা বৰষুণ অব্যাহত আছে পাহাৰীয়া জিলাখনত হাফলং হৈ শিলচৰলৈ যোৱা পথটো বন্ধ হৈ পৰাৰ ফলতে এতিয়া দুয়োখন জিলাৰ মাজত পথ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে বহুকেইটা পথ ক্ষতিগ্ৰস্ত হৈছে পানীৰ ঢলত ধাৰাবাহিক বৰষুণ হৈ থাকিলে জিলাখনৰ ৰেল যোগাযোগ ব্যাহত হোৱাৰ সম্ভাৱনাও দেখা দিছে ইতিমধ্যে জিলাখন আজিৰে পৰা দুদিনলৈ বন্ধ ৰখাৰ শিক্ষানুষ্ঠানসমূহ বন্ধ ৰখাৰ ঘোষণা কৰা হৈছে আৰু আছে খবৰ কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট বলৈ তেওঁলোক নাহিল আৰু আমি যিহেতু আমি ছবি দেখুৱাইছোঁ দৃশ্য দেখুৱাইছোঁ ভিজুৱেলছ দেখুৱাইছোঁ আৰু দেখা পাইছে আপোনালোকে ভিজুৱেলছত যে কিমানখিনি চকী খালী হৈ আছে আৰু যিটো এটা ক্ৰাউড দেখা পোৱা যায় জুবিন গাৰ্গৰ অনুষ্ঠান বুলি ক'লে যেনেকুৱা ধৰণৰ ভিৰ দেখা পোৱা যায় সেই ভিৰ কিন্তু কালি দেখা পোৱা নগ'ল ধাৰাপুৰত আৰু সেইটোৱে হৈছে আচল কথা যে শিল্পীগৰাকীয়ে মঞ্চত গীত পৰিৱেশন কৰি আছে সহযোগী শিল্পীৰ সৈতে সুন্দৰ অনুষ্ঠান হৈছে কিন্তু আৰু এইটো হৈছে জুবিন গাৰ্গৰ বিহুৰ বিশেষকৈ বহাগ বিহুত শিল্পীগৰাকী যিধৰণে য'ত য'ত অনুষ্ঠান আছিলে এইটো হৈছে তেওঁৰ কালি শেষৰটো অনুষ্ঠান আৰু শেষৰটো এই অনুষ্ঠান খুব সুন্দৰ অনুষ্ঠান হৈছে জুবিন গাৰ্গে খুব সুন্দৰকৈ গীত পৰিৱেশন কৰিছে কিন্তু দৰ্শক কম দৰ্শক একেবাৰে নথকা নহয় দৰ্শক আছে কিন্তু যিমানখিনি দৰ্শক থাকিব লাগিছিল বা দেখা পাইছে আপোনালোকে এইসমূহ চকী খালী হৈ থাকিল এই ধৰণেই কাৰণ মহিলাসকলৰ বাবে এয়া সংৰক্ষিত কৰি থোৱা হৈছিলে আসন সেই আসন এনেকৈয়ে খালী হৈ পৰি থাকিলে আৰু মহিলাৰ বাবে সংৰক্ষিত কৰি থোৱা আসনত পৰৱৰ্তী সময়ত থিয় হৈ থকা যিসকল পুৰুষ থাকে যুৱক থাকে সেইসকলক বহিবলৈ দিয়া হ'ল অৰ্থাৎ শ শ চকী খালী হৈ থাকিল জুবিন গাৰ্গৰ অনুষ্ঠানত কাৰণটো হ'ল সেইটোৱেই যে 27 এপ্ৰিলৰ অনুষ্ঠানত যি এটা অনাকাংক্ষিত পৰিৱেশৰ সৃষ্টি হৈছিল
আৰক্ষী কমিটিৰ লোক দৰ্শকৰ মাজত এটা অনাহূত পৰিস্থিতিৰ সৃষ্টি হৈছিল হিল দলিয়া দলি হৈছিল বহুতো দৰ্শক তেওঁলোক আহত হৈছিল শিশুসকল আছিল আৰু সেই পৰিস্থিতিৰ পিছত যিহেতু হয়তো সেই লোকসকলে পুনৰবাৰ সেই অনুষ্ঠান চাবলৈ তেওঁলোকে মনত তেওঁলোকৰ শংকা হয়তো আছিল বা অসন্তুষ্টি আছিল সেইবাবে হয়তো তেওঁলোকে শিল্পীগৰাকীৰ অনুষ্ঠান চাবলৈ নাহিল আৰু হয়তো এনেকুৱা ঘটনা প্ৰথম হ'ব যে য'ত জুবিন গাৰ্গৰ অনুষ্ঠানত এই ধৰণে চকী খালী হৈ থাকিলে দৰ্শক নাহিল দৰ্শক আছে কিন্তু যিমান দৰ্শক হ'ব লাগিছিল সিমান দৰ্শক হয়তো নহ'ল আৰু এয়া ধাৰাপুৰত আছিলে অনুষ্ঠান পঁচিছ মেৰ দিনা কালি অৰ্থাৎ শনিবাৰে নিশা এই অনুষ্ঠান আছিলে আৰু পঁচিছ মেৰ দিনা এই যি অনুষ্ঠান সেই অনুষ্ঠানত এই ধৰণে দেখা পোৱা গ'ল যে চকী খালী হৈ থাকিল জুবিন গাৰ্গৰ অনুষ্ঠানত মৰমৰ শিল্পীগৰাকী প্ৰিয় শিল্পীগৰাকীৰ গীত শুনিবলৈ ধাৰাপুৰৰ লোকসকল ওলাই নাহিল বা বিশেষকৈ মহিলাসকল সকলোৱে জুবিন গাৰ্গৰ গীত শুনি ভাল পায় তেওঁৰ মঞ্চত তেওঁক সকলোৱে চাব বিচাৰে আৰু সাতাইছ তাৰিখে সাতাইছ এপ্ৰিলৰ দিনা যিটো ভিৰ আছিলে সেইদিনাখন কিন্তু যথেষ্ট ভিৰ আছিলে আমি বাতৰি পৰিৱেশন কৰিছিলোঁ সেই বাতৰি যে ধুমুহাৰ ফলত কি ধৰণে পেণ্ডেল বাগৰি পৰিছিলে তাত থকা দৰ্শকসকলৰ ওপৰতে বাগৰি পৰিছিলে স্ক্ৰীণ বাগৰি পৰিছিল তেওঁলোক আহত হৈছিল সেই বাতৰি আমি পৰিৱেশন কৰিছিলোঁ আৰু সেইদিনাখন সেই অনুষ্ঠান চাবলৈ কিন্তু যথেষ্ট সংখ্যক লোক আহিছিল যথেষ্ট তাত ভিৰ আছিলে আৰু সেই ভিৰ নিয়ন্ত্ৰণ কৰিব পৰা নাছিল এক প্ৰকাৰ আৰক্ষীয়ে আৰু যাৰ ফলত পৰৱৰ্তী সময়ত তাত গৈ এটা সংঘাতৰ ৰূপ সৃষ্টি হ'লগৈ আৰু সেই ঘটনাৰ পিছতেই হয়তো স্থানীয় লোকসকলৰ মনত তেওঁলোকৰ এটা ভয় বা শংকা আছিল কিজানি আকৌ তেনেকুৱা পৰিৱেশৰ সৃষ্টি হ'ব নেকি যদি আকৌ বতৰে বেয়া ৰূপ লয় যদি আকৌ ধুমুহা আহে যদি আকৌ তেনেকুৱা পৰিৱেশৰ সৃষ্টি হয়তো সেই কথা ভাবিয়েই কালি বহুলোকে অনুষ্ঠান চাবলৈ নাহিল জুবিন গাৰ্গৰ আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ যে খালী চকী এয়া আৰু মঞ্চত শিল্পীগৰাকীয়ে গীত পৰিৱেশন কৰিছে কিন্তু সন্মুখত এই ধৰণেই সমগ্ৰ নিশা এই ধৰণে চকী খালী হৈ থাকিলে আৰু সেই যিটো ভিৰ সেই যিটো এটা বৃহৎ এটা ভিৰ বা ক্ৰাউড দেখা পোৱা যায় সাধাৰণতে জুবিন গাৰ্গৰ অনুষ্ঠান বুলি ক'লে সেই ভিৰটো কিন্তু দেখা পোৱা নগ'ল আৰু এয়া হয়তো এনেকুৱা যদি পূৰ্বে হয়তো হোৱা নাই যে জুবিন গাৰ্গৰ অনুষ্ঠানত এই ধৰণে চকী খালী হৈ থাকিলে দৰ্শক চাবলৈ নাহিল আৰু এই ঘটনাটো হৈছে ধাৰাপুৰত আৰু ধাৰাপুৰত জুবিন গাৰ্গৰ কালি শেষ অনুষ্ঠান আছিলে এইটো বিহুৰ যি অনুষ্ঠান তেওঁ কৰিছিলে সেয়া শেষ অনুষ্ঠান আছিলে আৰু সেই অনুষ্ঠানতে কালি এই ধৰণৰ এটা ছবি সুদীৰ্ঘ 31 বছৰৰ পিছত এটা পৰিয়ালৰ মহামিলন ঘটিল 31 বছৰৰ অন্তত এটা দুৰ্ঘটনাৰ বাবে মিলন হ'ল পিতৃ পুত্ৰ কন্যাৰ দীৰ্ঘদিনৰ অন্তত পিতৃক কাষত পাই আৱেগিক পুত্ৰ কন্যা আৰু ওচৰ চুবুৰীয়া এইগৰাকী শোণিতপুৰ জিলাৰ চিৰাজুলিৰ জীৱন কুমাৰ সাহা বিধিৰ বিপাকত বজ্ৰপাতত মৃত্যু হৈছিল জীৱন সাহাৰ পত্নীৰ পত্নীৰ মৃত্যু হোৱা বছৰতেই ঘৰৰ পৰা এদিন পাঁচটিকৈ পুত্ৰ কন্যাক এমুঠি আহাৰ যোগাৰ দিবৰ বাবে ব্যৱসায়জনিত কাৰণত ওলাই গৈছিল জীৱন কুমাৰ সাহা ঘৰত পুত্ৰক কৈ গৈছিল ব্যৱসায়ৰ পৰা উভতি আহোঁতে কেইদিনমান দেৰি হোৱাৰ কথা সচৰাচৰ ব্যৱসায়লৈ গ'লে দুই তিনিদিনলৈ দেউতাক ওলাই গ'লে উভতি অহা নাছিল ঘৰলৈ মাহ চেৰেক দেউতাক ঘৰলৈ উভতি নহাত মাতৃহাৰা কণমানিকেইটাই পৰিয়াল তথা চিনাকি লোকৰ লগত যোগাযোগ কৰি দেউতাকৰ সন্ধান কৰিছিল যদিও সফল হোৱা নাছিল বিশ্বাস কৰিছিল দেউতাক এদিন উভতি আহিব হঠাৎ যেন বিধাতাই কথাবোৰ শুনিলে ৰাজস্থানৰ ভৰতপুৰৰ আপোন ঘৰ দুধনৈত সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ প্ৰভাৱ প্ৰচণ্ড ধুমুহাত নিশা উভালি পৰিছে প্ৰকাণ্ড গছ এডাল অতি পুৰণি গছ উঘালি পৰিছে ধুমুহাত গছ বাগৰি ক্ষতিসাধন হৈছে এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে কেইবাটাও বাসগৃহ আৰু পক্ষীবেৰৰ দুধনৈ খেলাৰাম মন্দিৰত থকা বটগছ উভালি পৰাৰ ফলত সম্পূৰ্ণ বন্ধ হৈ পৰিছে ছোৱালী হাইস্কুললৈ যোৱা পথছোৱা বিভিন্ন ঠাইৰ
বিস্তৰ ক্ষতি সাধন হৈছে ধুমুহা বৰষুণৰ ফলত এতিয়া বিভিন্ন লোকৰ বাসগৃহ লগতে প্ৰকাট প্ৰকাট গছ উভলি পৰাৰ ফলত যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে কোনো কোনো ঠাইত ব্যাহত হৈ পৰিছে আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ দূতনৈ সাংবাদিক অৰূপৰ সৈতে অৰূপে আমাক দেখাব দূতনৈ পৰিৱেশ অৰূপ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু দেখিবলৈ পোৱা গৈছে এক বিভিন্ন ঠাইত এনেধৰণৰ সংহাৰ দেখিবলৈ পোৱা গৈছে ধুমুহাৰ ফলত যাতায়াত জীৱন ব্যাহত হৈ পৰিছে ঠায়ে ঠায়ে গছ উভালি পৰিছে দূতনৈটো একেই অৱস্থা নিশ্চয়কৈ প্ৰিয়ংকা সাগৰীয় ঘূৰ্ণী বতাহৰ যি তাণ্ডৱ লীলা সেয়া আচলতে গোৱালপাৰা জিলাটো দেখিবলৈ পোৱা হ'ল আৰু যোৱাকালি সন্ধিয়াৰ পৰা যি ধাৰাষাৰ বৰষুণ বা মুকলধাৰ বৰষুণ তাৰ সমান্তৰালভাৱে যি বতাহ আহিছিলে আৰু তাৰ পিছতে নিশাৰ ভাগতে জিলাখনৰ কেইবাটাও অঞ্চলত আমি খবৰ লাভ কৰিছিলোঁ কেইবাটাও অঞ্চলত যি ধুমুহাই তাণ্ডৱ সৃষ্টি কৰিছিলে আৰু গছ উভালি পৰি কেইবাটাও পথ বন্ধ হৈ পৰিছিলে আৰু ৰাতিপুৱাৰ ভাগত সেই দৃশ্যসমূহ আমি দেখুৱাইছিলো কিদৰে ছোৱালী হাইস্কুললৈ যোৱা পথটো বন্ধ হৈ পৰিছিলে কিদৰে ওপৰতলা কৃষ্ণাই সংযোগী পথটো বন্ধ হৈ পৰিছিলে আৰু এতিয়া মই এক দৃশ্য দেখুৱাম প্ৰিয়ংকা দৰ্শকসকলক সেয়া হৈছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ যিটো আছে এই 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটোত পানী উঠিছে কৃত্ৰিম বানৰ সৃষ্টি হৈছে যিহেতু যোৱাকালিৰে পৰা নেৰানেপেৰা মুকলধাৰ বৰষুণ হৈ আছে আৰু তাৰ ফলতে এনেধৰণে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণে পানী উঠা পৰিলক্ষিত হৈছে আৰু এই পানী ভাঙি যান বাহনলৈ এতিয়া যাতায়াত কৰিব লগা হৈছে আৰু যিহেতু এতিয়া কিছু সময়ৰ কাৰণে বৰষুণটো যদিও এৰিছে কিন্তু বতৰ সেমেকা হৈ আছে পূৰ্ণ সম্ভাৱনা আছে যে বহা বৰষুণ বা ধুমুহা পুনৰবাৰ আহিব পাৰে আৰু এই ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালভাৱে প্ৰিয়ংকা যদি মোৰ সহযোগে দেখুৱাবৰ কাৰণে সম্ভৱ হয় এই দৃশ্য মই দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছো এই যি ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ আছিলে ইয়াতে যিবোৰ আপোনালোকে প্ৰত্যক্ষ কৰি আছিলে প্ৰত্যক্ষ কৰি আছে এইবোৰ হৈছে ব্যৱসায়িক প্ৰতিষ্ঠান আৰু ব্যৱসায়িক প্ৰতিষ্ঠানৰ ভিতৰে বাহিৰে এতিয়া পানী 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 কেৱল পানী যাৰ ফলত ব্যৱসায় প্ৰতিষ্ঠানসমূহ বন্ধ কৰি ৰাখিব লগা হৈছে আৰু বিভিন্ন ঠাইৰ পৰা আমাৰ হাতলৈ খবৰ আহিছে আচলতে নিশাৰ ভাগতে নহয় ৰাতিপুৱাৰ ভাগতো বতাহ বৰষুণ হৈছিলে আৰু সেই বতাহ বৰষুণৰ ফলত বহু সংখ্যক বাসগৃহ আচলতে ক্ষতিগ্ৰস্ত হৈছে লগতে গছ পৰি পেলাই কেইবাটাও যি যাতায়াত কৰিব লগা পথ আছিলে সেই পথসমূহ বন্ধ হৈ পৰা পৰিলক্ষিত হৈছে আৰু এনেধৰণে আচলতে জিলাবাসী গোৱালপাৰা জিলাখন যিহেতু ৰেড এলাৰ্ট ঘোষণা কৰা হৈছে আৰু আজি জিলা প্ৰশাসনে এক নিৰ্দেশনা জাৰি কৰিছে যে আজিৰ দিনটোত সকলোবোৰ শিক্ষানুষ্ঠানতে পাঠদান বাতিল কৰা হৈছে আৰু সকলো বিদ্যালয় ছুটি প্ৰদান কৰা হৈছে ইতিমধ্যে আৰু যিবোৰ জাননী আচলতে গোৱালপাৰা জিলা প্ৰশাসনে দিছিলে এই জাননীসমূহ প্ৰতিগৰাকী ৰাইজে উপায় মানি চলিবৰ কাৰণে আহ্বান কৰিছে বতৰটো যদিও বা এতিয়া কিছু বৰষুণটো কমিছে কিন্তু আবেলিৰ ভাগত আৰু বতাহ বৰষুণ অহাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু নিশাৰ ভাগত যি বতাহ বৰষুণ আহিছিলে প্ৰিয়ংকা প্ৰায় 50 কিলোমিটাৰ পাৰ গতিবেগেৰে যি বতাহ বলিছিল আৰু তাৰ ফলতে আছিলে বিভিন্ন ঠাইত গোৱালপাৰা জিলাখনৰ বিভিন্ন ঠাইত এই যি সাগৰীয় ঘূৰ্ণী যি প্ৰভাৱ সেয়া দেখিবলৈ পোৱা গৈছিলে প্ৰিয়ংকা ক্ষতি সাধন দেখিবলৈ পোৱা গৈছে এয়া আমাক দুঃখৰ পৰা দেখালে অৰূপ নাথে ধন্যবাদ জনাইছো অৰূপ নাথ এই মুহূৰ্তত আপোনাক এনেদৰে দেখা পোৱা গৈছে ঠায়ে ঠায়ে পানী হৈছে বিস্তৰ ক্ষতি সাধন হৈছে আৰু ৰাস্তা গছ প্ৰকাণ্ড গছ উভালি পৰি সম্পূৰ্ণ ৰাস্তাটো এতিয়া যাতায়াত ব্যাহত হৈ পৰিছে গাঁও চহৰ জিলাৰ খবৰত আছে আৰু খবৰ কিন্তু তাৰ আগতে এটা সৰু বিৰতি